হাজেহিন জয় ভারত স্বাগতম জানালো ডিফেন্স আছে আমি ইউটিউব চ্যানেল সব মানবী সকল এটা বহুতে ভাল খবর আহিছো আপোনালোক মাজলৈ ফাইনালি এস এস বি কনস্টেবল ট্রেডমেনৰ 1522টা পদৰ পিইটি এণ্ড পি এছ টি ফিজিকেল ইফিসিয়েন্সি টেষ্ট এণ্ড ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টৰ ইতিমধ্যে এডমিট কাৰ্ড মুকলি কৰা হৈছিলে। এই পদবিলাকৰ 2020 চনতে এপ্লাই প্ৰক্ৰিয়া আৰম্ভ হৈছিলে। এতিয়া আপোনালোকৰ এডমিট কাৰ্ড মুকলি কৰা হৈছে ফিজিকেল ইফিসিয়েন্সি টেষ্ট এণ্ড ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টৰ কাৰণে। আমাৰ অসমৰ বহু কেণ্ডিডেটে এই পদবিলাকত এপ্লাই কৰিছে, কাৰণ তেওঁলোকে হয়তো পাহৰি যাব পাৰে যে যিহেতু আপোনালোকে বহু কেণ্ডিডেটে এই পদবিলাকত এপ্লাই কৰিছিলে 2020 চনৰ 1522টা পদত। কেনেকৈ আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব, এডমিট কাৰ্ড ডাউনলোড কৰা লিংক ডাইৰেক্টলি ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে। লিংকটোত ক্লিক কৰাৰ পিছতে আপোনালোকৰ ডাউনলোড কৰিব পাৰিব। আৰু যদিহে আপোনালোকৰ পাহৰি গৈছে আপোনালোকে যে এপ্লাই কৰিছোঁ নে নাই, আপোনালোকে কেনেকৈ আপোনালোকে এপ্লিকেশ্যন নম্বৰ বা পাছপোৰ্ট আপোনালোকে কেনেকৈ আনিব মই আপোনালোকক দেখাম। যদিহে আপোনালোকে এছ এছ বি কনষ্টেবল ট্ৰেডমেন 1522টা পদত আপোনালোকে এপ্লাই কৰিছে তেতিয়াহ'লে আপোনালোকৰ ইতিমধ্যে এডমিট কাৰ্ড মুকলি কৰা হৈছে। এডমিট কাৰ্ড ডাউনলোড কৰা লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে ডাউনলোড কৰিব পাৰিব। আৰু লগতে মই আপোনালোকক ভিডিঅ'ৰ জৰিয়তে দেখাম কেনেকৈ আপোনালোকে নিজৰ মোবাইলতে আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। সো বনমানীসকল, এস এস বি কনষ্টেবল ট্ৰেডমেনৰ এডমিট কাৰ্ড ডাউনলোড কৰা লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে। গৈ পিনি আপোনালোকে ডাইৰেক্ট লিংকটোত ক্লিক কৰি আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। এপ্লাই প্ৰচেছ অনলাইন যোগেদি আপোনালোকৰ এই পদবিলাকৰ এপ্লাই হৈছিল। টোটেল ভেকেঞ্চি 1522টা পদ মুকলি কৰা হৈছিল 2020 চনত। 2020 চনৰ 21 নৱেম্বৰ পৰা এই পদবিলাকৰ এপ্লাই ষ্টাৰ্ট হৈছিলে। পোষ্ট নেম কনষ্টেবল ট্ৰেডমেনৰ কাৰণে পদ মুকলি কৰা হৈছিলে, কাৰণ আমাৰ অসমৰ বহু কেণ্ডিডেটে এই পদবিলাকত এপ্লাই কৰিছে, কিন্তু বহু কেণ্ডিডেটে হয়তো পাহৰি গৈছে। পাহৰিলেও আপোনালোকে চিন্তা কৰিব কোনো কাৰণে, আপোনালোকৰ চলিউশ্যন আহি আছে। আৰু আপোনালোকে ধুনীয়াকৈ চাব এছ এছ বি কনষ্টেবল ট্ৰেডমেনৰ ভেকেঞ্চি ডিটেইলছবিলাক আপোনালোকে ইয়াতে ধুনীয়াকৈ চাব ক'ত কিমানটা ভেকেঞ্চি আছে, ইয়াতে আপোনালোকে ধুনীয়াকৈ চাব কুকৰ কাৰণে কিমান আছে, তাৰপৰা আপোনালোকৰ কাৰ্পেণ্টাৰৰ কাৰণে কিমান আছে, ইয়াতে আপোনালোকে ধুনীয়াকৈ চাব ৱাচমেন আছে, বাৰবাৰ আছে, চাফাইৱালা আছে, এইখিনি আপোনালোকে ধুনীয়াকৈ চাই ল'ব। ইয়াতে আপোনালোকৰ ছিলেকশ্যন প্ৰচেছ প্ৰথমতে অনুষ্ঠিত হ'ব আপোনালোকৰ ফিজিকেল ইফিসিয়েন্সি টেষ্ট এণ্ড ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট। এতিয়া আপোনালোকৰ ফিজিকেল ইফিসিয়েন্সি টেষ্ট আৰু ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টৰ কাৰণে এডমিট কাৰ্ড মুকলি কৰা হৈছে। তাৰপৰা ৰিটেন টেষ্ট অনুষ্ঠিত হ'ব, তাৰপৰা ডকুমেণ্ট চেক অনুষ্ঠিত হ'ব, তাৰপৰা মেডিকেল টেষ্ট অনুষ্ঠিত হ'ব, তাৰপৰা শেষত ফাইনেল মেৰিট লিষ্ট উলিওৱা হ'ব। ইয়াতে আপোনালোকৰ এছ এছ বি কনষ্টেবল পিইটি ফিজিকেল ইফিসিয়েন্সি টেষ্টৰ ডিটেইলছ দিয়া আছে। মেল কেণ্ডিডেটৰ ৰানিং হ'ব 4.8 কিলোমিটাৰ, টাইমিং দিব 24 মিনিট, আৰু ফিমেল কেণ্ডিডেটৰ ৰানিং হ'ব 2.4 কিলোমিটাৰ আৰু টাইমিং দিব 18 মিনিট। এইখিনি আপোনালোকৰ এছ এছ বি কনষ্টেবল পিইটি ফিজিকেল ইফিসিয়েন্সি টেষ্টৰ ডিটেইলছ আপোনালোকে গম পালে। এতিয়া আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ হ'লে আপোনালোকে এডমিট কাৰ্ড ডাউনলোড লিংক ইয়াতে আপোনালোকে ক্লিক কৰি দিব। লিংকটোত ক্লিক কৰাৰ পিছতে আপোনালোকৰ এডমিট কাৰ্ড ডাউনলোড কৰা পেজটোলৈ আপোনালোকক লৈ যাব। এই পেজটোলৈ লৈ যাব, ইয়াতে আপোনালোকে দেখিছে নোটত পিইটি এণ্ড পি এছ টি ফৰ দ্য পোষ্ট অফ কনষ্টেবল কনষ্টেবল ট্ৰেডমেণ্টত যোনসকল কেণ্ডিডেটে এপ্লাই কৰিছে তেওঁলোকৰ ইতিমধ্যে ফিজিকেল ইফিসিয়েন্সি টেষ্ট এণ্ড ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টৰ কাৰণে ইতিমধ্যে এডমিট কাৰ্ড মুকলি কৰা হৈছে। এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ হ'লে আপোনালোকে ইয়াতে দেখিছে ৰেজিষ্ট্ৰেশ্যন আই ডি পাছপৰ্টটো বহাই পিনে আপোনালোকে যিটো কেপচা কোড দিয়া আছে কেপচা কোড কৰি পিনে আপোনালোকে লগ ইন অপশ্যনটোত ক্লিক কৰি দিব। যিহেতু আপোনালোকে এই এডমিট কাৰ্ডৰ প্ৰচেছটো আপোনালোকে গম পালে, এতিয়া বহু বন্ধুবান্ধৱীসকলে যিহেতু এপ্লাই কৰিছোঁ নে নাই কৰা হয়তো পাহৰি গৈছে, তেওঁলোকে এতিয়া আপোনালোকৰ এটাই চলিউশ্যন হ'ব, আপোনালোকৰ ফৰগেট ৰেজিষ্ট্ৰেশ্যন আই ডি নহ'লে ফৰগেট পাছপৰ্ট মাৰি দিব। ইয়াতে আপোনালোকৰ ফৰগেট ৰেজিষ্ট্ৰেশ্যন আই ডি আপোনালোকে মাৰি দিব। যদিহে আপোনালোকে ফৰগেট ৰেজিষ্ট্ৰেশ্যন আই ডি এণ্ড পাছপৰ্ট পাবলৈ হ'লে আপোনালোকে ইয়াতে ছিলেক্ট পোষ্ট কোনটো পোষ্টত আপোনালোকে এপ্লাই কৰিছে কিন্তু এইটো আপোনালোকৰ মনত থাকিব লাগিব। ইয়াতে আপোনালোকে পোষ্টটো দি দিব যিটো পোষ্টত আপোনালোকে এপ্লাই কৰিছে, আপোনালোকে ইয়াতে এপ্লাই যিটো পোষ্টৰ কাৰণে এপ্লাই কৰিছে ইয়াতে আপোনালোকে দি দিব। মই যিহেতু কুকৰ কাৰণে এপ্লাই কৰিছোঁ কুকত দিছিলোঁ, তাৰপৰা আপোনালোকৰ মোবাইল নম্বৰ এণ্ড ডেট অফ বাৰ্থ দি পিনে আপোনালোকৰ যিটো কেপচা কোড দিয়া আছে কেপচা কোডটো দিয়াৰ পিছতে আপোনালোকে ছাবমিট কৰি দিব। ছাবমিট কৰাৰ পিছতে আপোনালোকৰ মোবাইললৈ যিটো আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন আই ডি পাছপৰ্ট আপোনালোকৰ গুচি যাব। সব বন্ধুবান্ধৱীসকল, যিহেতু আপোনালোকে গম পালে যদিহে আপোনালোকে এছ এছ বি কনষ্টেবল ট্ৰেডমেনৰ 1522টা পদত যদি আপোনালোকে এপ্লাই কৰিছে তেতিয়াহ'লে আপোনালোকৰ ইতিমধ্যে এডমিট কাৰ্ড মুকলি কৰা হৈছে। অতি শীঘ্ৰে আপোনালোকৰ এডমিট কাৰ্ডসমূহ আপোনালোকে ডাউনলোড কৰি লওক। এডমিট কাৰ্ড ডাউনলোড কৰা লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে, গৈ পিনে আপোনালোকে ডাউনলোড কৰি লওক। সব বন্ধুবান্ধৱীসকল, এইটো আছিলে। যদিহে ভিডিঅ'টো ভাল পালে সকলো বন্ধুবান্ধৱীকে শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে গম পায়। চোৱা যাবে বাইজেহীন বনে মাতম জয়সাম, ধন্যবাদ।